অযোধ্যার নবনির্মিত রাম মন্দিরৰ পৰা ৰাজগড় আহি পালে পবিত্ৰ অক্ষত। অযোধ্যার নবনির্মিত রাম মন্দিরৰ পৰা ৰাজগড় আহি পোৱা এই অক্ষতক আদৰিলে ৰাজগড়বাসীয়ে। গায়ন বায়নেৰে শোভাযাত্ৰাৰে শ্ৰী শ্ৰী জুৰিয়া আই থানলৈ অনা হল পবিত্ৰ অক্ষত। শোভাযাত্ৰাত অংশ ললে খ খ লোকে। অহা 22 জানুৱাৰীত অযোধ্যার নবনির্মিত রাম মন্দিরৰ প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব। রাম মন্দিরৰ প্ৰাণ প্ৰতিষ্ঠাক লৈ সমগ্র দেশতে আৰম্ভ হৈছে এক বিশেষ তৎপরতা। সমগ্র দেশৰ মন্দিৰ নামঘৰত অযোধ্যাৰ পৰা পঠোৱা হৈছে রাম মন্দিৰৰ পবিত্ৰ নিৰ্মালী। এই মন্দিৰ নামঘৰৰ পৰা প্ৰতিটো ঘৰলৈকে পঠোৱা হ'ব এই পবিত্ৰ নিৰ্মালী। আজি অযোধ্যাৰ রাম মন্দিৰৰ পৰা ৰাজগড় আহি পালে পবিত্ৰ অক্ষত। ৰাজগড় আহি পোৱাৰ লগে লগে ৰাজগড়ৰ পৰা গায়নৰ বায়নৰ এটাৰ দলে শোভাযাত্ৰা কৰি শ্ৰী শ্ৰী জুৰিয়া আই থানলৈ অনা হ'ল রাম মন্দিৰৰ পবিত্ৰ অক্ষত। আই থানত পূজা পাতল কৰি এই পবিত্ৰ অক্ষত বিভিন্ন প্ৰান্তলৈ নিয়া হ'ব বুলি মন্দিৰ কমিটিয়ে জানিবলৈ দিয়ে। অহা 22 জানুৱাৰী তাৰিখে ৰাম মন্দিৰ প্ৰাণ প্ৰতিষ্ঠাৰ উপলক্ষে আজি আমাৰ এই জুৰিয়াস্থানত আমাৰ অযোধ্যাৰ পৰা আহি ডিব্ৰুগড় কাৰ্যালয়ত আছিলে অক্ষত। সেই অক্ষত আমি ডিব্ৰুগড়ৰ পৰা আনি এই আমাৰ পবিত্ৰ জুৰিয়াস্থানত মন্দিৰত ৰাখিছোঁ। অহাকালিলৈ আমি 11 বজাত এই অক্ষত প্ৰত্যেক মণ্ডলে মণ্ডলে আমি বিতৰণ কৰিম। আৰু অহা 1 তাৰিখৰ পৰা 15 তাৰিখলৈকে এই অক্ষতসমূহ প্ৰত্যেকখন গাঁৱত প্ৰত্যেক ঘৰত প্ৰত্যেকটো চুকত প্ৰত্যেক নামঘৰ মন্দিৰ এই সকলো অনুষ্ঠানতে দি আমি অহা 22 জানুৱাৰী তাৰিখে সন্ধিয়া হোৱাৰ লগে লগে সকলো প্ৰত্যেকঘৰ মানুহৰ ঘৰতে অনুৰোধ জনাম যে সেই 22 তাৰিখৰ দিনা সন্ধিয়া প্ৰত্যেকঘৰ মানুহে যাতে অতি কমেও 5 গছকৈ বন্তি প্ৰজ্বলন কৰে। এই আমাৰ মহা ৰামৰ প্ৰাণ প্ৰতিষ্ঠা উপলক্ষে এই মই ৰাইজক আগ্ৰহ প্ৰকাশ কৰিম। এয়া আমাৰ বহুদিনীয়া এক সপোন আশা সম্পূৰ্ণ হিন্দু সমাজৰ আজি পূৰণ হোৱা দিশত ৰাম মন্দিৰৰ কাম সকলোৱে জানে অযোধ্যাত ইতিমধ্যে প্ৰায় শেষ হৈ আহিছে আৰু অহা 22 জানুৱাৰীত ইয়াৰ প্ৰাণ প্ৰতিষ্ঠা হ'ব। সেই উপলক্ষে আমাৰ সম্পূৰ্ণ হিন্দু সমাজৰ বিভিন্ন দল সংগঠন আদি কৰি যি ব্যৱস্থা কৰিছে তাকে অনুসৰণ কৰি অসমলৈও যি তাত যজ্ঞত পূজিত পবিত্ৰ চাউল অৰ্থাৎ অক্ষত বুলি কোৱা হয় সেয়া আহি আজি ডিব্ৰুগড়ৰ পৰা আমাৰ ৰাজগড়ত আহি পাইছেহি। আৰু আমি সকলোৱে উলহ মালহেৰে বহু আনন্দৰে আদৰি আনি আজি জুৰিয়া থানত আমি ৰাখিছোঁহি। আৰু অহা 1 জানুৱাৰীৰ পৰা 15 জানুৱাৰীৰ ভিতৰত সমগ্ৰ দেশৰ লগতে আমাৰ ইয়াতো প্ৰতিটো পঞ্চায়তৰ প্ৰতিটো বুথৰ প্ৰতিজন ব্যক্তিৰ ঘৰত সেই অক্ষত দিয়া হ'ব আৰু সেইটো পবিত্ৰভাৱেৰে তেওঁলোকে গোঁসাই থানত পূজা কৰা থানত বা নামঘৰত তেওঁলোকে থ'ব। আৰু সেইদিনা অহা 22 জানুৱাৰী তাৰিখে এক দীপান্বিতাৰ দৰে আমি সকলোৱে পালন কৰিম তেনেদৰে আমি সিদ্ধান্ত লৈছোঁ আৰু তেনেদৰে আগবাঢ়ি গৈ আছোঁ।